কোন জেগা হয় খুৰা? এইখন চিঙিয়া ভকত গাঁও। কালি কি হৈছিলে ৰাতি? কালি হাতী আহিছিলে, আহি পেলাই ৰাতিপুৱা 3টা বজাত ৱাল মাৰিছে, তাৰপৰা হৈ হৈ কৰাত আকৌ দুবাৰ ৱাল ভাঙিলে, ভাঙি আকৌ মানুহ দুনো আহিলে, আমি হুলস্থুল কৰিলত ওলাই গৈ ভঁৰাল ঘৰ ভাঙিছেগৈ, পিনে ওলাই দাদা ঘৰত পাইছে, আৰু দাদা ঘৰতো আকৌ ভঁৰাল ঘৰ ভাঙিছে। এতিয়া বৰ্তমান 2টা ঘৰ ভাঙিছে, এতিয়া মোৰ 2টা ভাঙিছে আৰু দাদা 1টা 3টা ভাঙিছে। এই আপোনাৰ নামটো কি? মোৰ নাম শ্ৰী বিয়েন চন্দ্ৰ। কেইটা হাতী আহিছিল? হাতী এজনী এজনী হাতী।